না পুঁজি নোপোৱাৰ কাৰণে অসুবিধাটো হ'বই মোৰতো বেছি অসুবিধা হ'ব কাৰণ মোৰ সমষ্টি ডাঙৰ সমষ্টি আৰু এছুৱেঞ্চ দি ফুৰিছোঁ ক'ৰবাত গৈছোঁ কিবা এটা কৈ থৈ আহিছোঁ সেইবিলাকে আহি থাকে কাৰণ তেওঁলোকক ক'ব লগা হয় আজিয়ে মই এতিয়া সেউজনগৰ নামঘৰত সন্মুখত সভা পাতিছিলোঁ ৰাস্তাটো 500 মিটাৰ আধাশিলা কৰিছোঁ আৰু পিছফালে এদিন চাই আহি কৈছোঁ আপোনাৰ পিছফালে জেগা আছে কৈছোঁ অঁ আপুনি ইউনিয়নৰ কাৰণে টয়লেটৰ কাৰণে অলপ পইচা দিলে আমি সেইখিনি কৰিব পাৰোঁ মইতো দিম বাৰু 2 লাখ 2 লাখ টকা দিম বাৰু আজি তেওঁলোকে মোক আগত সুধিছে এইটো আজি 6 মাহ 8 মাহৰ আগৰ কথা আপুনি ইয়াৰ কথা কৈছে মই কথাটো এনেকুৱা পেপাৰ চেপাৰ আপুনি অলপ পঢ়িব পেপাৰটো দিছে এম এল এসকলৰ 9 মাহৰ এম এল এ পুঁজি পোৱা নাই বুলি সেইকাৰণে মই পোৱা মই এজন এম এল এ মই পোৱা নাই সেইটো পালে দিম এনেকৈ কৈছোঁ গতিকে অসুবিধা হৈছে চবৰে চাগে মোৰ বেছি অসুবিধা হ'ব স্বাভাৱিকতে কিন্তু এতিয়া দলৰ এম এল এ হিচাপে মোৰতো অলপ ধৈৰ্য থাকিব লাগিব যে পইচাকেইটা পাম আৰু এইবুলি মানুহক বুজাইছোঁ মানুহে বুজি পাইছোঁ সেইকাৰণে মই খুব এটা অসুবিধাত পৰা নাই কাৰণ মানুহবিলাকক বুজাব নোৱাৰা অৱস্থা মোৰ হোৱা নাই মই মানুহবিলাকক বুজাব পৰা মোৰ এটা ভগৱানে শক্তি দিছে মই বুজাইছোঁ আৰু মই সেইকাৰণে সাংঘাতিক অশান্তিত থকা নাই মই অশান্তিত আছোঁ এই জাতীয় কাম কথাবিলাকত মোৰ অশান্তি এই জাতীয় কথাবিলাকত তেওঁলোকৰ বাবে এছ অ' পি ডিটো গুৱাহাটী চিটিত গাঁৱতহে নোহোৱা কৰিছে গুৱাহাটী চিটিত নোহোৱা কৰা নাই নহয় গুৱাহাটী চিটিতো মোৰ এটা পাৰ্ট নাই জানো আৰু পঞ্চায়তটো সেইফালে নাই জানো ডিমুৰা পঞ্চায়ত পঞ্চায়তৰ ভালেখিনি টকা আহিছে লগাতকৈ বেছিহে আহিছে টকা গতিকে পঞ্চায়তৰ পৰা গাঁৱৰ ৰাস্তা চাস্তা ক'ব পাৰোঁ আৰু এছ অ' পি ডিটোতো আৰু আমাৰ এছ অ' পি ডিটো আমাৰ গুৱাহাটী চিটিৰ পৰা আঁতৰাই দিয়া নাই নহয় গতিকে আজিতো যিটো ৰাস্তা মই মুকলি কৰি আহিছোঁ সেইটোতো এছ অ' পি ডি ৰাস্তাই গাঁওবিলাকৰহে এছ অ' পি ডিটো এইবাৰ নাই গতিকে মোৰ সাংঘাতিক কিবা এটা হেৰি হোৱা নাই খালি মই মোৰ মানে অশান্তি লাগে এইবোৰ কথাতহে বাকীবোৰ কথা মই চম্ভালি আছোঁ চম্ভালি থাকি মানুহবিলাকেও বুজি পায় মই কথা ক'লে তেওঁলোকে খুব হেৰি নকৰে চিঞৰ বাখৰ নকৰে